ঘটনা হৈছে মানে কি আমি ফজৰ নমজৰ নমজ নমজ ফুৰিছোঁ নমজ ফৰে ওলাইছোঁ সকলোৱে এক লগত ওলাইছোঁ ওলাই পেলাই দেখিছোঁ বাকচখন ভঙা তে সকলোৱে মিলে পেলাই দেখিলোঁ পাচোন পূৰা ভাঙি একদম মানে ওপৰৰ ছাইডটো পেলাই দিছে পেলাই দি মানে পইচাবোৰ লৈ গ'লগৈ গতিকে মানে এইটো বস্তুটো বেয়া লাগিছে আৰু এইবাৰ দুবাৰ নহয় এইবাৰ লৈ চাৰিবাৰ ভাঙিছে মাদাছৰ নাম কি মাদ্ৰাছাৰ নাম যমুনক আমতলা ইছলামিয়া হাফিজিয়া মাদ্ৰাছা গতিকে মই আপোনালোকৰ জৰিয়তে প্ৰশাসনক এইটোৱে মানে অনুৰোধ কৰিছোঁ যাতে এইবিলাক যি চোৰামি যিবিলাক বস্তু চোৰসুত হৈ আছে কাষত অঞ্চলত এইবিলাক আমাৰ বৰ অসুবিধা হৈ আছে আৰু এটা এতিয়া এটা ধৰ্মীয় অনুষ্ঠান হয় ইমান এটা বৃহৎ অঞ্চল এটা মাদ্ৰাছা হয় সকলো মানুহে এইটো ওপৰত নজৰ আছে আৰু চোৰৰ কাৰণে আমি বৰ অসুবিধা পাই আছোঁ আপোনালোকৰ জৰিয়তে প্ৰশাসনক আমি দা দাবী জনাইছোঁ যে এইবিলাক কাম অতি সোনকালে বন্ধ হ'ব লাগে আৰু যিবিলাকে এইটো কাম কৰিছে তেওঁলোকক কৰায়ত্ব কৰি শাস্তিমূলক ব্যৱস্থা কৰিব লাগে ঘটনা হৈছে মানে কি আমি ফজৰ নমজৰ নমজ নমজ ফুৰিছোঁ নমজ ফৰে ওলাইছোঁ সকলোৱে এক লগত ওলাইছোঁ ওলাই পেলাই দেখিছোঁ বাসচখন ভঙা তে সকলোৱে মিলাই পেলাই দেখিলোঁ বাচন পূৰা ভাঙি একদম মানে ওপৰৰ ছাইডটো পেলাই দিছে পেলাই দি মানে পইচাবোৰ লৈ গ'লগৈ গতিকে মানে এইটো বস্তুটো বেয়া লাগিছে আৰু এইবাৰটো বা নহয় এইবাৰ লৈ চাৰিবাৰ ভাঙিছে মাদ্ৰাছাৰ নাম যমনুক আমতলা ইছলামিয়া হাফিজীয়া মাদ্ৰাছা গতিকে মই আপোনালোকৰ জৰিয়তে প্ৰশাসনক এইটোৱে মানে অনুৰোধ কৰিছোঁ যাতে এইবিলাক যি চোৰামি যিবিলাক বস্তু চোৰসুত হৈ আছে কাষত অঞ্চলত এইবিলাক আমাৰ বৰ অসুবিধা হৈ আছে আৰু এটা এতিয়া এটা ধৰ্মীয় অনুষ্ঠান হয় ইমান এটা বৃহৎ অঞ্চল এটা মাদ্ৰাছা হয় সকলো মানুহে এইটো ওপৰত নজৰ আছে আৰু চোৰৰ কাৰণে আমি বৰ অসুবিধা পাই আছোঁ আপোনালোকৰ জৰিয়তে প্ৰশাসনক আমি দাবী জনাইছোঁ যে এইবিলাক কাম অতি সোনকালে বন্ধ হ'ব লাগে আৰু যিবিলাকে এইটো কাম কৰিছে তেওঁলোকক কৰায়ত্ত কৰি শাস্তিমূলক ব্যৱস্থা কৰিব লাগে ঘটনা হৈছে মানে কি আমি ফজৰৰ নমজৰ নমজম ফুৰিছোঁ নমজ ফৰি মজদৰে ওলাইছোঁ সকলোৱে এক লগত ওলাইছোঁ ওলাই পেলাই দেখিছোঁ বাসচখন ভঙা তে সকলোৱে মিলাই পেলাই দেখিলোঁ বাচন পূৰা ভাঙি একদম মানে ওপৰৰ ছাইডটো পেলাই দিছে পেলাই দি মানে পইচাবোৰ লৈ গ'লগৈ গতিকে মানে এইটো বস্তুটো বেয়া লাগিছে আৰু এইবাৰটো বা নহয় এইবাৰ লৈ চাৰিবাৰ ভাঙিছে মাদ্ৰাছা নাম যমন আমতলা ইছলামিয়া হাফিজীয়া মাদ্ৰাছা গতিকে মই আপোনালোকৰ জৰিয়তে প্ৰশাসনক এইটোৱে মানে অনুৰোধ কৰিছোঁ যাতে এইবিলাক যি চোৰামি যিবিলাক বস্তু চোৰসুত হৈ আছে কাষত অঞ্চলত এইবিলাক আমাৰ বৰ অসুবিধা হৈ আছে আৰু এটা এতিয়া এটা ধৰ্মীয় অনুষ্ঠান হয় ইমান এটা বৃহৎ অঞ্চল এটা মাদ্ৰাছা হয় সকলো মানুহে এইটো ওপৰত নজৰ আছে আৰু চোৰৰ কাৰণে আমি বৰ অসুবিধা পাই আছোঁ আপোনালোকৰ জৰিয়তে প্ৰশাসনক আমি দাবী জনাইছোঁ যে এইবিলাক কাম অতি সোনকালে বন্ধ হ'ব লাগে আৰু যিবিলাকে এইটো কাম কৰিছে তেওঁলোকক কৰায়ত্ব কৰি শাস্তিমূলক ব্যৱস্থা কৰিব লাগে ঘটনা হৈছে মানে কি আমি ফজৰ নমজৰ নমজ নমাজ পৰিছোঁ নমজ ফৰে ওলাইছোঁ সকলোৱে এক লগত ওলাইছোঁ ওলাই পেলাই দেখিছোঁ বাকচখন ভঙা তে সকলোৱে মিলাই পেলাই দেখিলোঁ বাচন পূৰা ভাঙি একদম মানে ওপৰৰ ছাইডটো পেলাই দিছে পেলাই দি মানে পইচাবোৰ লৈ গ'লগৈ গতিকে মানে এইটো বস্তুটো বেয়া লাগিছে ছাৰ এইবাৰ দুবাৰ নহয় এইবাৰ লৈ চাৰিবাৰ ভাঙিছে মাদ্ৰাছা নাম যমন আমতলা ইছলামিয়া হাফিজীয়া মাদ্ৰাছা গতিকে মই আপোনালোকৰ জৰিয়তে প্ৰশাসনক এইটোৱে মানে অনুৰোধ কৰিছোঁ যাতে এইবিলাক যি চোৰামি যিবিলাক বস্তু চোৰসুত হৈ আছে কাষত অঞ্চলত এইবিলাক আমাৰ বৰ অসুবিধা হৈ আছে আৰু এটা এতিয়া এটা ধৰ্মীয় অনুষ্ঠান হয় ইমান এটা বৃহৎ অঞ্চল এটা মাদ্ৰাছা হয় সকলো মানুহে এইটো ওপৰত নজৰ আছে আৰু চোৰৰ কাৰণে আমি বৰ অসুবিধা পাই আছোঁ আপোনালোকৰ জৰিয়তে প্ৰশাসনক আমি দাবী জনাইছোঁ যে এইবিলাক কাম অতি সোনকালে বন্ধ হ'ব লাগে আৰু যিবিলাকে এইটো কাম কৰিছে তেওঁলোকক কৰায়ত্ব কৰি শাস্তিমূলক ব্যৱস্থা কৰিব লাগে